নমস্কাৰ বন্ধুসকল, মই নিৰঞ্জন লাহন এনালিটিক্স ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ সন্মুখলৈ এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপুনি ভাৰতীয় ডাইৰেক্ট বেংকত পে'পলৰ জৰিয়তে আপুনি ইনকাম কৰিব পাৰিব। কেনেকৈ? একদম চিম্পুল। আপুনি যদিও 5-6ত পঢ়ি থকা ল'ৰা ছোৱালী এজনো কৰিব পাৰে। জাষ্ট পেটাৰ্ণ যেনেকৈ মোবাইলত আপুনি পেটাৰ্ণ লক থাকে, সেই মোবাইলৰ পেটাৰ্ণ লকৰ নিচিনাকৈ আপুনি ওপৰত যেনেকৈ দেখাত দিয়া থাকিব, সেই তেনেকৈ আপুনি তলতো যদি পেটাৰ্ণটো এনেকৈ লকটো দি দিয়ে, তেতিয়া আপুনি তাৰ কিছুমান ইচি পাব, যিটো এনাৰ্জি কাৰেঞ্চি বুলি কোৱা হয়। সেইটো আপোনাৰ পিছত ভাৰতীয় ডলাৰলৈ কনভাৰ্ট হৈ যায়, আৰু ভাৰতীয় যিটো একাউণ্ট ৰুপিজ হয় সেই তালৈ কনভাৰ্ট হয়, আৰু লগতে তলত US ডলাৰটো কনভাৰ্ট হৈ যায়। মই এতিয়ালৈকে তাৰ পৰা $0.50 ইনকাম কৰিছোঁ। ইণ্ডিয়ান কাৰেঞ্চিত আপোনাৰ 37 ৰুপিজ। যিহেতু আপোনালোকক মই দেখুৱাই দিম, এতিয়া মই আপোনালোকক আপোনালোকক দেখুৱাই দিছোঁ। চাই থাকক, ভিডিঅ'টো শেষলৈকে চাওক। আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে এবাৰ লাইক কৰি দিব, আৰু যদি আপোনালোকে নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। দেখা পাইছে আপোনালোকে, এইটো এপ্লিকেশ্যনটোৰ নাম হৈছে SuperVank। দেখা পাইছে, এইটোত মই ক্লিক কৰিছোঁ। SuperVank এইটো এটা 100% জেনুইন হয়, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপুনি হয়তো ইনকাম কৰিব পাৰিব। কেনেকৈ? আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকক। চাওক, প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰা প্ৰচেছটো একদম চিম্পুল। ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তাৰপিছত আপোনালোকে আপোনালোকৰ যিটো প্ৰফাইল আছে সেই প্ৰফাইলটো আপডেট দিব লাগিব। তাৰপিছতে ওপৰতে দেখা পাইছে 3 ডট আছে, এইটো দেখা পাইছে। ইয়াত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে চাওক, ইয়াত মই যি নাম দিছিলোঁ সেই নাম আহি গৈছে, আৰু যিটো কোড আছে সেই কোডটো যদি আপোনালোকে এণ্টাৰ কৰে, দেখা পাইছে ইয়াত যদি আপোনালোকে কোড এটা ইউজ কৰে, এইটো 7PL মই স্ক্ৰীনত শ্ব' কৰি দেখাই দিছোঁ ডাঙৰকৈ। দেখা পাইছে MF0, এইটো কোড আপুনি কৰিলে, এণ্টাৰ কৰিলে কিছু আপুনি ইচি পাব, যিটো চাওক এনাৰ্জি কাৰেঞ্চি বুলি যিটো আছে। ইচি সম্পূৰ্ণ নাম হৈছে এনাৰ্জি কাৰেঞ্চি, যিটো মোৰ ইয়াত দেখা পাইছে কিমান আছে কাৰেঞ্চি, আৰু সেইটো মই আপোনালোকক দেখুৱাই দিছোঁ। চাওক মোৰ ৱালেটত ইণ্ডিয়ান কাৰেঞ্চিত কিমান হৈছে। দেখা পাইছে ইণ্ডিয়ান কাৰেঞ্চিত হৈছে 36 টকা, আৰু ডলাৰত হৈছে 0.489 USD ডলাৰ, আৰু ইচি হৈছে চাওক কিমান। এতিয়া আপোনালোকে কেনেকৈ ইনকাম কৰিব? প্ৰথমতে আপোনালোকে ওপৰত থকা এই 3 ডটত ক্লিক কৰিব। ওপৰত থকা 3 ডটত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে মেগা প্ৰফিটত ইয়াত ফাৰ্ষ্টত ক্লিক কৰিব, 1ত ক্লিক কৰাৰ লগে লগে ইয়াত কিপচাৰ আপোনালোকৰ পেটাৰ্ণ লক যেনেকৈ থাকে মোবাইল স্ক্ৰীণত, তেনেকৈ লক আহিব। চাওক ওপৰতে দেখা পাইছে লক আহিছে। এই লকটো আপুনি তলত ইয়াত এনেকৈ দিব লাগিব। এনেকৈ দিয়ক। তললৈ দিয়াৰ লগে লগে যেনেকৈ আছে তেনেকৈ দিলে আপোনাৰ চাওক +658 ইচি কমপ্লিট ইয়াত এড হৈ যাব। আকৌ ছেকেণ্ড আছে, ছেকেণ্ডত আপুনি ক্লিক কৰিব লাগিব। যেনেকৈ আছে আপুনি তেনেকৈ কেপচাৰটোত কমপ্লিট কৰি দিয়ক। চাওক 654 ইচি কমপ্লিটেড। 3 নম্বৰটোত মই কৰি দিছোঁ। চাওক যেনেকৈ আছে তেনেকৈ আপুনি ফিল আপ কৰি যাওক, আৰু আপোনাৰ ইণ্ডিয়ান ৰুপিজটো বাঢ়ি বাঢ়ি গৈ থাকিব, আৰু USD ডলাৰটো বাঢ়ি বাঢ়ি গৈ থাকিব। গোটেইকেইটা আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দেখাই দিব। চাওক সম্পূৰ্ণ SuperVank এটা 100% জেনুইন ৱেবছাইট। তাৰপিছতে আপুনি চাওক এইটো আকৌ অকণমান সময় ৰখি দিয়ক। অকণমান সময় এনেকৈ ৰিফ্ৰেছ কৰি দিলে আকৌ তাত আহি যাব। তেতিয়ালৈকে চাওক তাৰ তলত আছে টাইম প্ৰফিটত ক্লিক কৰক, আৰু যেনেকৈ আছে সেই আপুনি সেইটো ফিল আপ কৰি দিয়ক, আৰু আপোনাৰ ইচি কালেক্ট হৈ যাব। চাওক কিমান পাইছোঁ, 1012 ইচি কমপ্লিট টাইম প্ৰফিটত। আৰু তলত ওপৰত দেখা পাইছে মেগা প্ৰফিট, যিহেতু আহি গ'ল 2টা, 3-4ও আহি যাব সম্পূৰ্ণ। আপুনি নহাকৈও এতিয়া কৰিব পাৰে। চাওক 3-4 আহি যাব। আহি যোৱাৰ পিছতো আপুনি কৰিব। এয়া চাওক দেখা পাইছে, এনেকৈ আপুনি কমপ্লিট কৰি গৈ থাকিব, আৰু আপোনাৰ ইচি কালেক্ট হৈ যাব। চাওক 832 ইচি কমপ্লিট। বোনাছ প্ৰফিটত আছে তলত, বোনাছ প্ৰফিটত আপুনি ক্লিক কৰিব পাৰে। এনেকৈ যেনেকৈ আছে তেনেকৈ আপুনি কমপ্লিট কৰিব লাগিব। পেটাৰ্ণ হয়, পেটাৰ্ণটো আপুনি দিব লাগিব। তাৰপিছতে আপোনাৰ মই এই 3টাৰ ভিতৰতে কৰিছোঁ। ইনভাইট ফ্ৰেণ্ডছ আছে, ইনভাইট ফ্ৰেণ্ডছো আপুনি কৰিব পাৰে। এইটো ৰেফাৰেল কোড আপুনি য'ত মোৰ লিংক ডেছক্ৰিপশ্যনত থাকিব, তাৰপৰা যদি আপুনি এইটো ৰেফাৰ কোডটো দি দিয়ে আপোনালোকে, তেতিয়াহ'লে তাত আপুনি কিছু পইচা আপুনি পাব। এতিয়া চাওক 3 ডটত আহি গ'ল আকৌ 1। আপুনি যিমান এভেইলেবল আছে ইয়াত আপোনাৰ এভেইলেবল হয়, আপুনি ইয়াত ডেইলি কৰিব পাৰিব। দেখা পাইছে ৰিফ্ৰেছ হৈ থাকিব, আহি থাকিব। এনেকুৱা পেটাৰ্ণ আপোনাৰ আহি থাকিব, সন্মুখত আহি থাকিব। আপুনি মাত্ৰ প্লাছ চিন কৰিব লাগে। এনেকুৱা চিম্পুল হয়, আৰু এইটোৱে একদম 100% জেনুইন এটা এপ্লিকেশ্যন হয়, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপুনি ইনকাম কৰিব পাৰিব ঘৰতে বহি। এটা হাত খৰচ উলিয়াব পাৰিব ইয়াৰ পৰা। গতিকে চাওক যেনেকৈ আছে তেনেকৈ আপুনি ফিল আপ কৰি গৈ থাকক। আৰু টাইম প্ৰফিট চাওক নাই অহা ওপৰটোত, গতিকে টাইম প্ৰফিটত ক্লিক কৰক। তেনেকৈ অথনি 1012 টকা পাইছিলোঁ, 12 ইচি পাইছিলোঁ। আকৌ এতিয়া চাওক 664 ইচি পাইছোঁ, ওপৰতো আহি গৈছে।
বোনাছ প্ৰফিটতো আপুনি ক্লিক কৰক দেখা পাইছে যেনেকৈ আছে তেনেকৈ আপুনি পেটাৰ্ণ লগটো দি দিয়ক আৰু সেইমতে আপুনি ইনকাম আপোনাৰ এড হৈ গৈ থাকিব দেখা পাইছে আপুনি চাওক এতিয়া ৱালেটত এইটো ৱালেট দেখা পাইছে এইটোত ৱালেটত মই ক্লিক কৰিছোঁ ৱালেটত ক্লিক কৰি দিয়াৰ লগে লগে চাওক 36 আছিলে এতিয়া হৈ গ'ল 37 হৈ গ'ল ইণ্ডিয়ান কাৰেঞ্চিত আৰু 1 টকা বাঢ়ি গ'ল এতিয়া আপুনি ইনকামটো এনেকৈ বাঢ়ি গৈ থাকিব আপুনি যিমান আপুনি ফিল আপ কৰি গৈ থাকিব এতিয়া আপুনি ৰিডিম কেনেকৈ কৰিব চাওক ৰিডিম হিষ্ট্ৰীত ফ্ৰী ৰিডিমত ক্লিক কৰিব তাৰপিছতে দেখা পাইছে প্লিজ চিলেক্ট দি মেথড অফ ৰিডিমিং ইটছ ফ্ৰী এনিহুৱেৰ ইন দি ৱৰ্ল্ড আপুনি য'ত থাকিও আপুনি কৰিব পাৰিব যিকোনো ঠাইতে পৃথিৱীৰ গতিকে আপুনি চাওক ৰিডিমটো পেপল একাউণ্টত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে কাণ্ট্ৰি ইণ্ডিয়া আছে যিহেতু ইণ্ডিয়া চিলেক্ট কৰি থোৱা আছে আৰু ওপৰত দেখা পাইছে নেক্সট বুটামত ক্লিক কৰি দিলোঁ নেক্সট বুটামত ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে ছুপাৰভেংক ইচি পলিচি টাৰ্ম এণ্ড কণ্ডিশ্যন আছে এইবিলাক সম্পূৰ্ণ পঢ়ি ল'ব তাৰপিছতে এগ্ৰিড কৰিব এগ্ৰিড ক্লিক কৰি আপুনি যিটো আছে ওপৰত ইচি এইটো যিহেতু নাম্বাৰ অফ অনলি ইচিটো দিবলৈ কৈছে ইণ্ডিয়ান ৰুপিজ আৰু USD ডলাৰটো তলত অট'মেটিক আহি যাব যিহেতু 501,9,300 দি দিছোঁ দেখা পাইছে এতিয়া মোৰ হৈছে 37 তলত আৰু 0.5 USD ডলাৰ দুদিনত হৈছে মোৰ 0.5 যেহেতু মই যোৱাকালি ইমান কৰিব পৰা নাছিলোঁ আৰু আজি অলপ কৰিছোঁ আপোনাৰ সন্মুখতে এতিয়া দেখা পাইছে 1 টকা বাঢ়ি গ'ল তাৰপিছত আপুনি নেক্সটত ক্লিক কৰিব চাওক ইয়াত দেখাইছে দি মিনিমাম এমাউণ্ট ডেট কেন বি ৰিডিম ইজ $15 মানে $15 হ'লে আপুনি ইয়াৰ পৰা উইথড্ৰ কৰিব পাৰিব আৰু সেইটো পেপল একাউণ্টত আপুনি পেপল একাউণ্টটো আপুনি ইয়াত দিব লাগিব এতিয়া চাওক এইটো ৰিডিম কৰিবলৈ আপোনাক $15 লাগিব $15 কৰিবলৈ মই মিনিমাম চাইছোঁ আপোনাৰ 3 দিনত হৈ যাব 3 দিন বা 4 দিনত আপোনাৰ হৈ যাব $15 গতিকে এইটো এটা ভাল এপ্লিকেশ্যন হয় যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপুনি 100% জেনুইন এটা ৱেবছাইট ইয়াৰ পৰা পইচা পাব আপুনি আৰু এই পইচা আপুনি আপোনাৰ একাউণ্টত লৈ যাব পাৰিব গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ